সমূহ দৰ্শকক পোনপ্ৰথমে আমাৰ হেচটেগ পৰিয়ালৰ পৰা আপোনালোকক 74 সংখ্যক স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে তিনিদিনীয়া কাৰ্যসূচীৰে উত্তৰ পূব কলামেলা আয়োজন কৰা হৈছে আৰু মই ইয়াতেই আছোঁ। লগতে মই আপোনালোকক জনাইছোঁ যে ইয়াতে ইমাজিনেৰী কেনভাছ পাৰ্টনাৰ হিচাপে আছে আৰু তেওঁলোকৰ উদ্যোগত এখনি ইয়াতে বিভিন্ন প্ৰতিযোগিতাৰ লগতে ইয়াতে টেৰাকোটা আৰু পটেৰী ৱৰ্কশ্বপৰো আয়োজন কৰা হৈছে। বিভিন্ন ইচ্ছুকসকল আছে, আগ্ৰহীসকল আছে, ইয়াত শিকি আছে, তেওঁলোকক শিকাই আছে কেনেকৈ কি মাটিৰে বস্তু এনেকৈ তৈয়াৰ কৰিছে, সামগ্ৰীসমূহ তৈয়াৰ কৰিছে, সকলোসমূহ আপোনালোকক মই দেখুৱাম। লগতে আমাৰ সৈতে দৰিমা আছে, মই দৰিমাৰ পৰা জানিম আচলতে ইয়াত কি হৈ আছে। ইয়াতেও টেৰাকোটা আৰু পটাৰী ৱৰ্কশ্বপ চলি আছে। এইটো তিনিদিনীয়া কাৰ্যসূচীৰে এইটো কৰা হৈছিলে আমাৰ, আৰু এইটো আমাৰ ফ্ৰী আছিলে আৰু চবেই সকলোৱে পাৰ্টিচিপেট কৰিব পৰা আছিলে। চ' সকলোৱে বিভিন্ন ধৰণৰ ষ্টুডেণ্ট আহিছে, ডাঙৰ এজৰ মানুহ আহিছে, ইয়াতে বাচ্চা আহিছিলে শিকিবৰ কাৰণে, চবেই ইয়াতে কৰি আছে। আৰু কিছুমান বস্তু আমি সিহঁতৰ যোনে যোনে বনাইছে সেইবোৰো শ্ব' কৰিছোঁ, ইয়াতে ৰাখিছোঁৱে কৰা। আৰু উত্তৰ পূব কলামেলা আগতে হৈছে আৰু এইবাৰ দ্বিতীয়বাৰ। হয়, ভাল লাগিছে। আগৰবাৰো আমি আছিলোঁ, এইবাৰো আমি আছোঁ ইমাজিনাৰী কেনভাছৰ পৰিয়ালটো, ভাল লাগিছে। আমি আৰু আগলৈকে যাম, আগ্ৰহীসকলৰ ওচৰলৈ যাম, তেওঁলোকে কি কি বনাইছে মই আপোনালোকক সেয়াও দেখুৱাম। আহক, আপোনাৰ নামটো? প্ৰীতিশা কুমাৰী দাস। আপুনি ইয়াতে শিকি আছে নে শিকাই আছে? নেই, মই ইয়াত শিক ৰহী হুঁ। বোলিয়ে আপনি বাৰে মে ইয়ে পটৰী হে অৰ ইছে মে মতলব মেৰা ইয়ে পটৰী কা পহলা ৱৰ্কশ্বপ হে, তো মেকো বহুত আচ্ছা লাগ ৰহা হে, সৰ শিখা ৰহে হে অৰ অলগ অলগ তৰিকা সে সিখনে কো মতলব মেৰে কো মৌকা মিলা অৰ তো বহুত আচ্ছা লাগ ৰহা হে ইয়াহ পে কাম কৰকে, থেংক ইউ। আৰু আছে আমাৰ সৈতে, মই সকলোৰে ওচৰলৈ যাম কি কি বনাইছে মই যদি আমাৰ ভিডিঅ' জাৰ্নেলিষ্ট প্ৰিয়মক অলপ দেখুৱাবলৈ যত্ন কৰিছোঁ, অলপ দেখুৱাই দিব কি কি আছে। তোমাৰ নামটো? মোৰ নাম হিমাশ্ৰী তালুকদাৰ। মই ইয়াৰে উজান বজাৰৰ কাষতে থাকোঁ। বৰ্তমান কি বনাই আছা? বৰ্তমান মই ইমান ভবা নাই, কিন্তু এডাল এনেকুৱা ব্ৰাঞ্চেছৰ ষ্ট্ৰাকচাৰ দিব ট্ৰাই কৰি আছোঁ। আৰু মই ওচৰলৈকে যাম, যদি অলপমান দূৰলৈকে দেখুৱাবলৈ পাৰি অলপমান দেখুৱাব পাৰে অলপ সন্মুখলৈকে, যে ইমানবোৰ আছে, আগ্ৰহীসকল আছে, ইয়াতে শিকি আছে, পটৰী ৱৰ্কশ্বপ তেওঁলোকে কৰি আছে, খুব ভাল পাইছে তেওঁলোকে কৰি। আচলতে তিনিদিনীয়া কাৰ্যসূচীৰে যি এখন উত্তৰ পূব কলামেলা আয়োজন কৰিছে, ইমাজিনেৰী কেনভাছৰ উদ্যোগত তেওঁলোকে এই অনুষ্ঠানটো আয়োজন কৰা হৈছে, তেওঁলোকে খুবেই ভাল পাইছে। সকলোৰে মই মনৰ ভাৱটো জানিবলৈ চেষ্টা কৰিম। মই যদি দেখুৱাওঁ আপোনালোকক তেন্তে ইয়াতে এটা পাতৰ ওপৰত তেওঁলোকে বনাবলৈ চেষ্টা কৰিছে, মই কি বনাইছে মই অলপ সেইটো অলপ জানিবলৈ চেষ্টা কৰিছোঁ। মই এটা ফ্লাৱাৰ পট বনাব ট্ৰাই কৰি আছোঁ, এইটো অভিষেক দাৰ মেণ্টৰিঙৰ আণ্ডাৰত বহুত কিবা শিকিব পাই আছোঁ, চ' এতিয়া তেওঁ চাই দিলে অলপ ভালকৈ হৈ যাব বুলি আশা কৰোঁ। তেওঁ ক'লে মেণ্টৰৰ কথা ক'লে, মেণ্টৰ আমাৰ সৈতে আছে অভিষেক দা, গতিকে মই তেওঁৰ পৰাই জানিম কি ক'ব এই গোটেই অনুষ্ঠানটোৰ বিষয়ে অকণমান যদি কৈ দিওঁ। একচুৱেলি এইটো নৰ্থ ইষ্ট কলামেলাৰ এছ'চিয়েশ্যনত আমি এইটো পাতিছোঁ, এলং উইথ কলাবৰেটেড উইথ GMDA আৰু ইমাজিনেৰী কেনভাছ আছে যোনে ক্ৰিয়েটিভ পাৰ্টনাৰ হয় এইটো ইভেণ্টৰ। ইভেণ্টৰ মেইন থিমটো হ'ল আজাদী কা মহোৎসৱ, তো সেইটো লৈ কিনে আমি অকণমান মাটিৰ বস্তুটো অকণমান কেনেকৈ আমি জীয়াই ৰাখিব পাৰোঁ, মাটিৰ শিল্পটো কেনেকৈ আমি উঠাব পাৰোঁ ইন ফ্ৰণ্ট অফ দ্য ইউথ একচুৱেলি ক'ব গ'লে, তো সেইটো লৈ আমি অকণমান চেষ্টা কৰিলোঁ আৰু আৰু বহুত ভাল ৰেছপঞ্চ পাৰিলোঁ। নিয়াৰ এবাউট 100-80 ইয়াতে এভৰিডে কাম কৰি গৈছে পটৰীৰ। আৰু যিহেতুকে স্বাধীনতা দিৱস, 74 সংখ্যক স্বাধীনতা দিৱস, তাৰ লগত সংগতি ৰাখি আপুনি কিবা তেনেকুৱা বনাইছে নেকি বা শিকাইছে নেকি এতিয়ালৈকে? হয়, একচুৱেলি আমি যিটো কৰি আছোঁ নহয় সেইটো টেৰাকোটা, ইটছ এ ইণ্ডিয়ান ফৰ্ম অফ আৰ্ট, যিটো আমাৰ ইয়াৰ পৰা বহুত কি হ'ল লুপ্ত হৈ গৈ আছে, মানে ভেনিছ হৈ গৈ আছে ন, তো সেইটো অকণমান জীয়াই ৰখাৰ কাৰণেহে আমি এইটো আকৌ কৰিলোঁ, ষ্টাৰ্ট দিলোঁ টু ট্ৰিবিউট দ্য কি ক'ম স্কাল্পচাৰকেইটা, ট্ৰিবিউট এটা সৰুকৈ দিলোঁ। আৰু ভাল লাগিলে আপোনাৰ সৈতে কথা পাতি, আৰু আপোনাৰ আপুনি অলপমান কৈ দিয়ক যে আমাৰ হেচটেগৰ যি দৰ্শকসকল আছে তেওঁলোককো স্বাধীনতা দিৱসৰ এটা যদি শুভেচ্ছা জ্ঞাপন কৰে। বিহাফ অফ নৰ্থ ইষ্ট কালামেলা ইমাজিনেৰী কেনভাছ হেচটেগক সকলো দৰ্শকক চবক আমাৰ ফালৰ পৰা হেপী ইণ্ডিপেণ্ডেন্স ডে, আৰু চবৰ ইণ্ডিপেণ্ডেন্সটো ভালে যাক, চবে আগবাঢ়ি যাক, সেইটোৱে আমি বিচাৰোঁ আৰু আমি মিলি চবে মিলি কাম কৰি যাম আৰু। ইন্ট্ৰডিউচিং দি আসাম কেটেকি টি, এ ডিলাইটফুল ব্লেণ্ড অফ হেণ্ডমেড গ্ৰীণ টি। Experience the authentic taste of Assam's finest tea leaves, carefully crafted to perfection. Indulge in a revitalizing cup that captures the essence of nature. Order your pack of Assam Keteki tea now from our official website and embark on a journey of pure blend.
bliss with every sip. Visit us today and savor the true essence of Assam Keteki Tea.